ডিগবৈ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান, ড্ৰাগছসহ পাঁচজনক আটক। ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া ৰঞ্জিত কুমাৰ বৰদলৈ নেতৃত্বত চলিছিল অভিযান। ডিগবৈ লাচিত নগৰৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ বাসগৃহত অভিযান চলাই আটক কৰে। ক্ৰমে আনোৱা আলী ওৰফে টিংকু, ৰঞ্জিত মোহন, পল্লৱ দাস, দীপক বুঢ়াগোহাঁই আৰু তন্ময় হাজৰিকা। অভিযানৰ সময়ত প্ৰায় 9.75 গ্ৰাম ড্ৰাগছ জব্দ কৰা হয়। আটকাধীন যুৱককেইজনক আৰক্ষীৰ জিম্মাত ৰাখি তদন্ত অব্যাহত ৰখা হৈছে। ইয়াৰ পূৰ্বেও ধৃত লোককেইজন ড্ৰাগছ সৰবৰাহৰ অপৰাধত কেইবাবাৰো জেল হাজোতলৈ গৈছিল বুলি জানিব পৰা গৈছে। ইফালে ডিগবৈ আৰক্ষী থানাত এক গোচৰো ৰুজু কৰা হৈছে। ডিগবৈৰ পৰা মনোৰঞ্জন দাসৰ ৰিপৰ্ট, অসম আদিত্য।